জয় কৃষ্ণগুৰু। পোনপ্ৰথমে পৰম কৃপালু পৰমাৰাধ্যতম কৃষ্ণগুৰু প্ৰভুশ্বৰ আৰু গুৰুকৃষ্ণ প্ৰেমানন্দ প্ৰভুৰ শ্ৰীচৰণত শতকোটি প্ৰণিপাত জনাই আপোনাক ঈশ্বৰৰ একান্ত ভকত ভক্তৰ চৰণতো দাখি সেৱা নিবেদিছোঁ আৰু লগতে অজানিতে ৰৈ যোৱা ভুলৰ বাবে আগতীয়াকৈ ক্ষমা বিচাৰিছোঁ। ভকতৰ অনুৰোধ মৰ্মে কৃষ্ণগুৰু প্ৰভুশ্বৰৰ শ্ৰীমুখ নিশ্ৰিত বেন আৰু পৃথুৰ উপাখ্যান নিমিত্ত হৈ আজি আমি আপোনাসমূহৰ মাজলৈ লৈ আহিছোঁ। পৰম কৃপালু কৃষ্ণগুৰু প্ৰভুশ্বৰে মৈত্ৰেয় ঋষিয়ে মহাভকত বিদুৰৰ আগত ব্যক্ত কৰা ধ্ৰুৱ বংশাৱলী ভক্তৰ আগত প্ৰকাশ কৰিলে আৰু ধ্ৰুৱ বংশৰ অংগৰজাৰ বিষয়ে আৰম্ভ কৰিলে। অংগ আছিল মহাভক্তি পৰায়ণ, ৰাজ আসনত বহিয়েই অংগৰাজে পুত্ৰব্ৰতে প্ৰজা পালন কৰিছিল। দয়া স্নেহ ন্যায় অহিংসাৰে ৰজাৰ মন পৰিপুষ্ট আছিল। কালক্ৰমত অংগৰাজৰ এজন পুত্ৰ জন্ম হৈছিল আৰু ৰজাই তেওঁৰ নাম বেন ৰাখিছিল। বেন আছিল মহাবলশালী আৰু আক্ষৰিক স্বভাৱৰ। শৈশৱ অৱস্থাত বেনে তেওঁৰ সৈতে খেল ধেমালি কৰা শিশুবোৰক নানান অত্যাচাৰ কৰি মাৰিছিল। খেলাৰ চলেৰে শিশুক আচাৰি আচাৰি বধ কৰিছিল। কোনো কোনো শিশুক টানি আনি জলত ভাচাই দিছিল, গৃহবোৰ ভাঙি দিছিল, শিল দলিয়াই পশু পক্ষীবোৰ মাৰি পেলাইছিল। বেনৰ অত্যাচাৰত জৰ্জৰিত হৈ প্ৰজাসকল আহি ৰজাক সকলো কথা অৱগত কৰিলে। নিজ পুত্ৰৰ অত্যাচাৰে ৰাজ্যৰ প্ৰজাসকলৰ মাজত অশান্তিৰ বা কঢ়িয়াই অনা শুনি ৰজা অংগৰ মন প্ৰাণ শোকাকুলিত হ'ল। মহাস্নেহেৰে পুত্ৰক মাতি আনি নানান বুজনি দিলে, কিন্তু দুষ্ট বেনে নানান কুবচন কৰি পিতৃক নিন্দাহে কৰিলে। পিতৃৰ উপদেশ বেনৰ কাণত নুসুমাল। পুত্ৰ বেনক কোনোমতেই বুজাব নোৱাৰি ভক্তিপৰায়ণ ৰজাৰ মহা দুখ হ'ল। তেওঁৰ পুত্ৰৰ কুকৰ্ম প্ৰত্যক্ষ কৰি মনে মনে ভাবিবলৈ ধৰিলে, মই কি কুলাংগাৰ পুত্ৰৰ পিতৃ হ'লোঁ? ই মোৰ সকলো পুণ্য নাশ কৰিলে। এনে কুলাংগাৰ পুত্ৰৰ কাৰণে আজি মোৰ কুযশ আহিল। এনে দুখজনক পৰিস্থিতিত পৰি ৰজাই ভাবিবলৈ ধৰিলে, কুপুত্ৰৰ পিতৃ হৈ মই যি শাস্তি পাইছোঁ তাতকৈ অপুত্ৰক পিতৃসকলৰ সমান ভাগ্যৱান কোন হ'ব পাৰে? যিহেতু ৰজা মহাভক্তিপৰায়ণ আছিল, ঈশ্বৰৰ ইচ্ছাতে যে সমস্ত হয় তেওঁ জানিছিল আৰু তেওঁৰ দুখৰ বাবে ঈশ্বৰক কোনোদিন দোষাৰোপ কৰা নাছিল। সেয়ে ৰজাই মনতে গুণাগথা কৰিলে, নাৰায়ণ পৰম কৃপালু, কাৰণ তেৰাই কৃপাদান কৰি মোক বেনৰ জৰিয়তে মায়ামোহৰ পৰা পৰিত্ৰাণ কৰিছে। নহ'লে মই পুত্ৰৰ মায়াত বন্দী হৈ ঈশ্বৰৰ কথা পাহৰিলোঁ হয়। গতিকে মোৰ বাবে বেনেই মহা উপকাৰী পুত্ৰ। সুপুত্ৰয়ো যি কাম কৰিব নোৱাৰে, আজি কুলাংগাৰ পুত্ৰ বেনে সেই কাৰ্য কৰি মোক মায়াৰ পৰা নিৰ্যাণ কৰিলে। যদি বেন সুপুত্ৰই হয়, তেতিয়া পুত্ৰস্নেহত বন্দী হৈ মোৰ সংসাৰৰ প্ৰতি বাসনা কোনোদিন নুগুচিলে হয়। কুপুত্ৰ জন্ম হোৱাৰ বাবেই আজি মোৰ মনত বৈৰাগ্যৰ ভাৱ উদয় হৈছে আৰু ঈশ্বৰ ভক্তিৰ প্ৰতি ভাৱ জাগ্ৰত হৈছে। মায়াময় ৰাজ্য ভাৰ্যা পুত্ৰ ভাৱ ত্যাগ কৰি মই কৃপাময় কৃষ্ণ ভগৱানক ভজনা কৰিব পাৰিম। এয়াই মোৰ প্ৰতি কৰুণাময় ঈশ্বৰৰ পৰম কৃপাবৰিখন হৈছে। এইদৰে মন দৃঢ় কৰি অংগৰজাই হৰিভক্তি কৰিবলৈ ধৰিলে। এদিনাখন মধ্যৰাত্ৰি ৰজা অংগই নিদ্ৰাৰত ভাৰ্যা পুত্ৰ সবাকে এৰি শুদ্ধ বগা সাজ পৰিধান কৰি গৃহ ত্যাগ কৰি হৰিক আৰাধনা কৰিবৰ কাৰণে বনলৈ গমন কৰিলে। পাঁচদিনা পুৱা প্ৰাসাদত ৰজাক বিচাৰি নাপাই ৰাণী প্ৰজা সমস্তজনে বিভিন্ন ঠাইত ৰজাৰ অন্ধেষণ কৰিলে। ৰজাক ক'তো বিচাৰি নাপাই প্ৰজাসকলে মহা দুখত কান্দিব ধৰিলে। ৰজাৰ অনুপস্থিতিত ৰাজ্য অৰাজক হোৱাত পাত্ৰমন্ত্ৰীসকলে আলোচনাত বহিল। মন্ত্ৰীসভাত গুণাগথা কৰিলে যে যদিও ৰাজপুত্ৰ বেন মহা দুৰ্জন, কাকো নমনা অহংকাৰী, তথাপি তেওঁৰ বাহিৰে দ্বিতীয় ৰাজপুত্ৰ নাই, গতিকে এওঁকেই ৰজা পাতিব লাগিব। এনেদৰে সকলো প্ৰজা পাত্ৰমন্ত্ৰীয়ে আলোচনা কৰি বিধিমতে ৰাজ অভিষেক আৰম্ভ কৰি বেনকে ৰজা পাতিলে। ৰাজবংশত জন্ম হলেও সাধুসন্তৰ উত্তৰাধিকাৰী হলেও বেন আছিল স্বভাৱত লম্পট, পাখণ্ড, অত্যাচাৰৰ ব্যক্তি।
নিজ প্ৰবৃত্তি চৰিতাৰ্থ কৰি ৰজা বেনে ৰাজসিংহাসনত বহি আকৌ প্ৰজা সাধু মহন্তক পীড়া কৰিব ধৰিলে। মদমত্ত হাতীয়ে যেনেকৈ অংকুশ ৰহিত হলে উন্মাদ হৈ পৰে, ঠিক তেনেকৈ বেনো ৰাজসিংহাসন পাই উন্মত্ত হৈ পৰিল। মদমত্ত ৰজাই এদিন মনতে ভাবিলে যে মোৰ সমান শ্ৰেষ্ঠ লোক আৰু কোন আছে? ময়ে ঈশ্বৰ আৰু মুঠবিনে দ্বিতীয় ঈশ্বৰ নাই। গতিকে মোকেই ঈশ্বৰ ভাবি সকলোৱে ভজনা কৰক, ভবামতেই কাম। অত্যাচাৰী ৰজা বেনে সমস্ত প্ৰজাকে কাঢ়া আদেশ কৰিলে, তোমালোকে মোৰ ৰাজ্যত হৰিনাম লেখ মানো নুঘোষিবা, কেৱল সমস্ত জগতে মোৰ যশগুণ গাবা, মোকেই ঈশ্বৰ বুলি জানিবা। তোমালোকক কৈছো এই নিষ্ঠাবাণী মানি চলিবা, মোৰ অবিহনে সংসাৰত ঈশ্বৰ কোনো নাই। ৰজা বেনৰ এনে অটপালি দেখি সাধু মহন্তসকলৰ মনত ক্লেশ উপজিল। ৰাজ্যৰ নিশেষ সমাগত জানি সকলোৱে ত্ৰাসি হৰি হৰি ধ্বনি কৰিলে। ৰজাই যদি ঈশ্বৰ ভক্তি নকৰি নিজে ঈশ্বৰ হ'বলৈ যায়, তেন্তে ৰজা নষ্ট হোৱাটো নিশ্চিত, আৰু ৰজা নষ্ট হ'লে প্ৰজাৰো বিনাশ অৱশ্যম ভাবি। এই আলোচনা কৰি সকলো প্ৰজা ৰজাৰ ওচৰলৈ গ'ল আৰু সকলোৱে মিলি ৰজাক নানান বুজনি দিলে। কিন্তু অসুৰ মহাচণ্ড বেনে একো বুজনি নামানিলে। অত্যাচাৰী অহংকাৰী বেনৰ কথা শুনি ঋষিমুনিসকলৰ মহাক্ৰোধ উপজিল। ঋষিসকলে চন্দ্ৰহাপ দি বেনক সংহাৰ কৰিলে। উদয়কালতে সূৰ্য অস্ত্ৰ যোৱাৰ দৰে অল্পদিন মাত্ৰ ভোগ ভুঞ্জিয়েই ৰজা বেন নাশ হৈ গ'ল। জয় কৃষ্ণগুৰু।